আগত পূর্বত একটা দলং আছিল, চড়া দলং, সেইখন দলং ভাঙি দিলে সিহঁতে, এই আকবর মেম্বৰ যে মেম্বৰ ভাঙি দিলে, ভাঙি পেলাই নতুন একটা দলং বনাই আছে ইয়াত। হ্যাঁ, এইটো দলং থাকা অবস্থাত মানুষের যাতায়াত অবস্থাটা বন্ধ হয়ে আছে। পিছত মই স্কুলের লড়া ছলী পার করব লাগে, স্কুলত যাই, সেইটো সময়ত বহুত হেৰি হয়, ইয়াত প্রবলেম হয়। মই কৈছিলোঁ এইটো কিবা একটা ব্যবস্থা, যাতায়াত ব্যবস্থা করে দিয়া, সেইটো যদি ভাঙি গল এতিয়া আকৌ এইটো কিমান দিন লাগে এই দলংখন বনাওঁতে বনাওঁতে, সেইটোতো কোনো গ্যারান্টি নাই। তেতিয়াহলে এক বছর লাগিব পাৰে, ছয় মাহ লাগিব পাৰে। তেতিয়াহলে যাতায়াত ব্যবস্থাটা, বর্তমান যাতায়াত ব্যবস্থাটো কৰিব লাগে। আগে দলংটো ভাঙিছিলে মানে এই নতুন দলং বনাই আছে, সেইটো চড়া দলং আছিলে, সেইটো কোনো দরকার নাই সিহঁতৰ, সিহঁতে ভাঙি দিলে। এতিয়া যাতায়াত ব্যবস্থাটো কেনেকৈ কৰিব সেইটো সিহঁতৰ গম পোৱা নাই। এতিয়া আমি গম পাইছোঁ মানে ল'ৰা ছোৱালীৰ বহুত অসুবিধা হৈ আছে, বুঢ়া বুঢ়া মানুহ পানী দিয়ে খোজকাঢ়ি পেলাই যাব লাগে, ইমানখিনি পানী হয়। সেইকাৰণে মই কৈছিলোঁ, মই মানে আবেগ হেৰি জনাইছিলোঁ, অভিযোগ এই আকবৰক, ৱাৰ্ড মেম্বৰক, পাঁচ নম্বৰ ৱাৰ্ডৰ ৱাৰ্ড মেম্বৰক, সি মানে মোক বহুত উল্টা পাল্টা কৰিলে, বহুত হুলস্থুল কৰিলে মোৰ ওপৰত, মোৰ ওপৰত মানে বহুত হেৰাচমেণ্ট দিছে মোক। এতিয়া এইখন যাতায়াত ব্যৱস্থাটো যে যাতায়াত ব্যৱস্থাটো বন্ধ হৈ আছে, পিছত মই নিজৰ লগত থাকি পেলাই এইখন এই হাকু বুলি কয়, এইটো এই হাকু বুলি কয়, মই নিজৰ লগত থাকি পেলাই এই কামখিনি মই কৰি দিছোঁ। যাতায়াত ব্যৱস্থাটো মই এইখিনি পাব্লিক ৰাইজক মই এইখিনি মই কৰি দিছোঁ, সিহঁতে যাতায়াত ব্যৱস্থাটো কৰা নাই। এতিয়া আপুনি কি বিচাৰে? মই এইটো বিচাৰোঁ মানে মানুহৰ এইখন দলং দুমাহ লাগে, তিনিমাহ লাগে, পাঁচমাহ লাগে, এক বছৰ লাগে, কিমান দিন লাগে লাগক, আমাৰতো দলং লাগে, আমাৰ দলঙৰহে প্ৰয়োজন। দলং হ'লে আমাৰ বহুত হেৰি হয়, ভাল হয়, পানী চানি হ'লেও মানে বহুত অসুবিধা হয়, দলং থাকিলে আমাৰ কোনো অসুবিধা নাই, আপডাউন কৰিব পাৰি। কিন্তু বৰ্তমান যাতায়াত ব্যৱস্থাটো বদ্ধ হৈ আছে, বন্ধ হৈ আছে, এইখন যাতায়াত ব্যৱস্থাটো মুকলি কৰিব লাগে। এইখন হাকু যে এইটো মানে একদম কাম নোৱাৰাকৈ কৰিব কৰিছিলোঁ যে হাকুটো বনাইছোঁ। এতিয়া মইতো অকলে নোৱাৰোঁ, দুই চাৰি পাঁচজন আছিলে মোৰ লগত, ৰাইজ চবেই আহি পেলাই আমি যদি এইখন কাম কৰিব পাৰিলোঁ হয় তেতিয়া চবেৰেই ভালে আছিলে। এতিয়া কোনো অহা নাই, দুই চাৰি পাঁচজন মানুহ আহিছে, অহাৰ পিছত এইখিনি কাম আমি মিলিজুলি কামখিনি এইটো ব্যৱস্থা কৰি দিছোঁ আমি। এই গাঁওখনৰ নাম কি? গাঁওখনৰ নাম জুৰিপাৰ, ডোন জুৰিপাৰ বুলি কয়, জুৰিপাৰ গাঁও পঞ্চায়তৰ পাঁচ নম্বৰ ৱাৰ্ড চলি আছে। আজি একমাহমান হৈ গ'ল, একমাহমান ধৰি কাম চলাই আছে, কাম চলাম ঠিকে ঠিকে চলি আছে, কামৰ কোনো প্ৰব্লেম নাই। মানে আচল প্ৰব্লেমটো হ'ল যাতায়াত ব্যৱস্থাটো বন্ধ হৈ আছে। এতিয়া আমি এইখিনি সহায় আমি ৰাইজক কৰি দিছোঁ, আমি লগত থাকি পেলাই কামখিনি এইখন কামখিনি আমি কৰি দিছোঁ। ল'ৰা ছোৱালী বহুত অসুবিধা হয়, কান্দত লৈ পেলাই পাৰ কৰি দিব লাগে ল'ৰা ছোৱালী, স্কুলৰ ল'ৰা ছোৱালীবিলাকক, এইটো নহয়, এইটো কাম নহয়। মানে আমি এইটো ব্যৱস্থা কৰিছোঁ, মানে ৰাইজে মিলি পেলাই আমি যে এইখিনি কাম আকৌ চৰা দি পেলাই আকৌ বনাই পেলাই আমি কামখিনি কৰিব পাৰোঁ। সেইটো দুমাহ তিনিমাহ যিমান দিন লাগে সেইটো লাহে লাহে হৈ থাকক, কিন্তু বৰ্তমান আমাৰ এইখিনি কামটো লাগে।